প্রতিবাদত জ্বলিছে সুবুরিয়া বাংলাদেশ হিংসাত্মক প্রতিবাদৰ মাজতে মৃত্যু হোৱা লোকৰ সংখ্যা 105লৈ বৃদ্ধি আঘাতপ্ৰাপ্তৰ সংখ্যাই ছুইছে গৈ 1500ৰ ঘৰ প্ৰতিবাদৰ ভাষা এয়া প্ৰতিবাদ নহয় এয়া যুদ্ধ পৰিস্থিতিৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি সম্প্ৰতি বাংলাদেশত কাৰ্ফিউ শুকুৰবাৰে নিশাৰে পৰা সমগ্ৰ ৰাষ্ট্ৰজুৰি জাৰি কৰা হৈছে এই সান্ধ্য আইন একে সময়তে আইন শৃংখলা বৰ্তাই ৰাখিবলৈ সেনা মোতায়নৰ নিৰ্দেশ জাৰি কৰা হৈছে দেশখনৰ অধিকাংশ অঞ্চলতে ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে অনিৰ্দিষ্ট কাললৈ বন্ধ হৈ পৰিছে শিক্ষানুষ্ঠান অচল হৈ পৰিছে কেইবাখনো বাংলা সংবাদ পত্ৰৰ ৱেবছাইট নিষ্ক্ৰিয় হৈ পৰিছে ছচিয়েল মিডিয়া শুকুৰবাৰে ঢাকা চহৰত সাব্যস্ত হোৱা উত্তাল প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰাৰ লগতে গুলীচালনা কৰিবলৈ বাধ্য হোৱাৰ পাছতে দেশজুৰি কাৰ্ফিউ জাৰি কৰাৰ সিদ্ধান্ত লয় শেখ হাসিনা চৰকাৰে বাংলাদেশৰ মূলত ৰাজহুৱা খণ্ডত নিযুক্তিৰ ক্ষেত্ৰত মুক্তিযোদ্ধাৰ বাবে থকা সংৰক্ষণৰ বিৰুদ্ধে শিক্ষাৰ্থীয়ে আৰম্ভ কৰা এই প্ৰতিবাদত সাধাৰণ জনতাইও যোগ দিছে সম্প্ৰতি দেশজুৰি বিয়পি পৰা প্ৰতিবাদে বৃহস্পতিবাৰৰে পৰা লৈ অধিক হিংসাত্মক ৰূপ বৃহস্পতিবাৰে প্ৰতিবাদকাৰীয়ে জ্বলাই দিয়ে দেশৰ ৰাষ্ট্ৰীয় সম্প্ৰচাৰ কেন্দ্ৰ তেতিয়াৰে পৰা বাংলাদেশৰ ৰাষ্ট্ৰীয় টেলিভিছন বি টিভিকে ধৰি সকলো বাতৰি চেনেলৰ সম্প্ৰচাৰ বন্ধ হৈ পৰিছে হিংসাত্মক প্ৰতিবাদৰ বাবে কৰ্তৃপক্ষই বন্ধ কৰিবলৈ বাধ্য হয় ঢাকাৰ মেট্ৰ' সেৱাৰ লগতে ঢাকা সংযোগী ৰেল সেৱা বাংলাদেশৰ চেণ্ট্ৰেল বেংকৰ ৱেবছাইট প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ লগতে আৰক্ষীৰ ৱেবছাইটো এতিয়া হেকাৰৰ কবলত দ্য আৰ্থ্ৰী চিষ্টেণ্ট চি থ্ৰী নামেৰে চিনাকি দিয়া অজ্ঞাত হেকাৰৰ কবলত পৰা ৱেবছাইট কেইটাৰ স্ক্ৰীণত প্ৰতিফলিত হৈছে কেৱল অপাৰেশ্যন হাণ্ট ডাউন ষ্টপ কিলিং ষ্টুডেণ্টছ ইটছ নট এ প্ৰটেষ্ট এনিমৰ ইটছ এ ৱাৰ নাও শেহতীয়াকৈ ক্ষুব্ধ প্ৰতিবাদীয়ে জ্বলাই দিলে নাৰ্চিডিং জিলাৰ কাৰাগাৰ অগ্নিসংযোগৰ পূৰ্বে প্ৰতিবাদকাৰীয়ে কাৰাগাৰ খুলি মুকলি কৰি দিলে শতাধিক কাৰাবন্দী এনেদৰে ভিন্ন স্থানত শিক্ষাৰ্থী তথা প্ৰতিবাদী জনতাই চৰকাৰৰ নীতিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ সমান্তৰালকৈ সংঘটিত হোৱা বিক্ষিপ্ত হিংসাত্মক ঘটনাই সমগ্ৰ দেশখনকে অস্থিৰ কৰি তুলিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট